আমি ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক কাৰ্যালয়ত বৰ্তমানলৈকে নিৰ্বাচন সম্পৰ্কত হোৱা অগ্ৰগতিৰ সমীক্ষা ল'লোঁ বিশেষকৈ অহা ছয় তাৰিখে ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া অসমলৈ আহিব পাঁচ তাৰিখে নিশা তেখেত ডিব্ৰুগড়ত থাকিব ছয় তাৰিখে ৰাতিপুৱা অৰুণাচল প্ৰদেশত সভা সমাপ্ত কৰি উত্তৰ লখিমপুৰ আৰু হোজাই দুখন ৰাজহুৱা সভাক ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়াই সম্বোধন কৰিব অহাকালি দুয়োখন সভাৰ প্ৰস্তুতিৰ বিষয়ে বুজ ল'বলৈ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া লখিমপুৰ আৰু হোজাইলৈ যাব আজি আমি সভা দুখনৰ ৰূপৰেখা প্ৰস্তুত কৰোঁ তাৰ উপৰিও অহা পোন্ধৰ তাৰিখলৈকে মোৰ বিস্তৃত কেম্পেইন চিডিউল আৰু ৰাজ্যিক সভাপতিৰ বিস্তৃত কেম্পেইন চিডিউলো আজি আমি প্ৰস্তুত কৰোঁ আমি আগতীয়াকৈ আমাৰ কেম্পেইন চিডিউল অহাকালি আমি ঘোষণা কৰিম যাতে সকলোৱে প্ৰস্তুতি আগতীয়া প্ৰস্তুতি ল'ব পাৰে তাৰোপৰি নিৰ্বাচনৰ সময়ত যি হৰ্ডিং আদি আমি ব্যৱহাৰ কৰিম তাৰ ডিজাইনসমূহো আজি আমি চূড়ান্ত কৰোঁ আজিৰ সভাত চূড়ান্ত হয় অহাকালি নিৰ্বাচনী সমিতিৰ পৰিচালনা সমিতিৰ বিভিন্ন কমিটিসমূহৰ লগত মই আৰু এখন বৈঠকত মিলিত হ'ম আৰু ত্ৰিছ তাৰিখেও বিভিন্ন বিধানসভা সমষ্টিত প্ৰভাৰীৰ দায়িত্বত কাম কৰি থকা প্ৰভাৰীসকলৰ লগত আন এখন বৈঠকত অংশ ল'ম একত্ৰিছ তাৰিখৰ পৰা মই মোৰ প্ৰচাৰ আৰম্ভ কৰিম আৰু ই পোন্ধৰ তাৰিখলৈকে চৈধ্য তাৰিখলৈকে নিৰন্তৰভাৱে চলিব আৰু এতিয়ালৈকে আমাৰ চাৰিওফালৰ পৰা আমাৰ প্ৰচাৰ অভিযান সুন্দৰভাৱে আগবাঢ়িছে প্ৰতিটো দিনাই বহু ব্যক্তিয়ে কংগ্ৰেছ দল এৰি বিজেপিত যোগদান কৰিছে অহাকালিও বহুকেইজন ব্যক্তিয়ে অহা একত্ৰিছ তাৰিখেও বহুকেইজন ব্যক্তিয়ে কংগ্ৰেছ দল ত্যাগ কৰি বিজেপিত যোগদান কৰিব আৰু মই ভাবোঁ যে অহা লোক এই লোকসভা নিৰ্বাচনত শেষ দিনটো পৰ্যন্ত বিৰোধী পক্ষৰ বহু ব্যক্তিয়ে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাত শক্তিশালী কৰিব মোদী ডাঙৰীয়াক আমি দুখন সভাৰ কাৰণে নিমন্ত্ৰণ কৰিছোঁ কিন্তু তেখেতৰ চিডিউল এতিয়ালৈকে আমি পোৱা নাই আৰু যেতিয়াই যেনেকৈ পাম আমি আপোনালোকক জনাই দিম আমি এখনতো নলবাৰীত চূড়ান্ত কৰি ৰাখিছোঁ এখন কোকৰাঝাৰৰ কাৰণে আমি মাতিম যদি প্ৰথম পৰ্যায়ত আহে তেতিয়া বেলেগ কথা হ'ব কিন্তু আমি ধৰি লৈছোঁ তেওঁ দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ বাবেই আহিব সেইকাৰণে নলবাৰী আৰু কোকৰাঝাৰক শ্বৰ্টলিষ্ট কৰি আমি থৈ দিছোঁ যদি অকল এখনৰ কাৰণে আহে নলবাৰী দুখনৰ কাৰণে আহে যদি কোকৰাঝাৰ